ৰাজ্যত পুনৰবাৰ সক্ৰিয় হৈছে শিশু অপহৰণকাৰী চক্ৰ। যোৱা 20 জুনতেই ধেমাজিৰ জোনাইৰ পৰা অপহৰণ কৰি নিয়া হৈছিল 3 কিশোৰ ছাত্ৰক। বিদ্যালয়লৈ যোৱাৰ পথতেই নিৰুদ্দিষ্ট হৈছিল 3 ছাত্ৰক। আৰু 5 দিনৰ অন্তত দিল্লী আৰক্ষীয়ে মঙলবাৰে উদ্ধাৰ কৰিছে জোনাইৰ পৰা অপহৃত হোৱা এই 3 ছাত্ৰক। লগতে দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই 3 ছাত্ৰক অপহৰণ কৰি লৈ যোৱা চান্দ মিয়া নামৰ অপহৰণকাৰীটোকো। ইয়াৰ পৰা কোনে লৈ গৈছে মানে মিগম দলে এনেকুৱা কানেকশ্যনটো কৰিছে বুলি কৈছে, ল'ৰাটো তাই নিজেই গৈছে। কিহৰ কাৰণে নিছিলে এতিয়া আমি ক'ব পৰা নাই কিহৰ কাৰণে নিছে। আমি যেতিয়া মানে ফোন পাইছোঁ তেতিয়া ইহঁতি কৈছে আমি জম্মু কাশ্মীৰ গৈ আছোঁ, জম্মু কাশ্মীৰৰ আমি ফুল ৰুবলৈ গৈ আছোঁ বুলি কৈছে। কথাই কথাই ওলাইছে মিলনপুৰৰ ল'ৰা এজন আছে বুলি কৈছে, তাৰ সন্দেহ কৰিছে। তালৈ ল'ৰাবোৰ বহাগ বিহু সময়ত গৈছিলে বুলি কৈছে, মানে বহু ল'ৰা যাবলগীয়া আছিলে কথাটো কৈ আছে। বৰ্তমান ৰেল আৰক্ষীয়ে শিশু আশ্ৰয়গৃহত ৰাখিছে এই 3 নাবালক ছাত্ৰক। কিন্তু কেনেকৈ নিৰুদ্দিষ্ট হৈছিল এই 3 কিশোৰ ছাত্ৰক? যিজন লোকৰ মোবাইলৰ পৰা যোগাযোগ কৰিছিলে তেওঁক দিল্লী পুলিচে ইতিমধ্যে সোধা পোছা কৰিছে। ল'ৰাকেইজনক আনিবৰ কাৰণে আমি যোৱাকালি ইয়াৰ পৰা আমাক পুলিচ পাৰ্টি ৰাওনা হৈছে, লগতে অভিভাৱকসকলো গৈছে। দিল্লী আৰক্ষীয়ে উদ্ধাৰ কৰাৰ পিছত এতিয়া জোনাইৰ চিমেণ্ট চাপৰিৰ পৰা কিশোৰকেইটাৰ পৰিয়ালৰ লোক আৰু আৰক্ষীৰ এটা দল ৰাওনা হৈছে নতুন দিল্লীলৈ। জোনাইৰ পৰা গৌতম পেগু, নিউজ লাইভ।